ফিলোবাৰী কনিষ্ঠ মহাবিদ্যালয়ৰ ৰূপালী জয়ন্তীৰ সামৰণি অনুষ্ঠানৰ বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠানত অন্যান্য জাতি জনগোষ্ঠীৰ শিক্ষাৰ্থীৰ লগতে ভোজপুৰী সমাজৰ ছাত্ৰ ছাত্ৰীসকলেও পৰিৱেশন কৰে নিজ স্বকীয় প্ৰতীকী সাংস্কৃতিক অনুষ্ঠান। সাংস্কৃতিক শোভাযাত্ৰাৰ লগতে মঞ্চতো পৰিৱেশন কৰে বিভিন্ন অনুষ্ঠান। উল্লেখযোগ্য যে ৰূপালী জয়ন্তী সম্পন্ন কৰা এই কনিষ্ঠ মহাবিদ্যালয়খন এইবাৰ প্ৰাদেশীকৰণ হয়। ব্যুরো রিপোর্ট, অসম টুডে।